हेलो फ्रेंड्स, मैं रंजना और मोर चेनेल आटाइक स्वागत जानसो। आशा राखी आटा भले आसे सगे। और एतिया मैं अपना आज बेलेग स्टाइल भिडिओ देखा, मानने ब्लग तो बेलेगे बनाम आज ब्लग तो मोर हजबेंडे कर दी जीतु मोरत मोर चेनेल जड़ित आम दूरे मिली चेनेल आसने आज शेयर कर और आज भिडिओ सकूँ लास्ट मैं भिडिओ अपना देखा जाने शेयर कर चेस्ा करी नक बोलक भिडिओ आरम्भ करूँ। एया रातिपुवा छटार दृश्य, तो घर पर छटाते गई जद ठाईटुकुरा पाते नटामान बजिश और এখানে কি ঠাই কি একদম ইমান কুলি কি ঠাই পাইছিলা এখানে মঙ্গলৈ পোৱা নাই বেজেরা পার হয় মাজতে। তো ফ্রেন্ডস, মই আপোনালোকক জনাও যে আজি এও গৈছিল মানে দৰং জিলাৰ এখন সত্ৰ এখন থানত। দৰং জিলাৰ মানে চিপাঝাৰ নামৰ ঠাই টুকুৰাত আছিল এই মন্দিৰটো। নামটো আছিল কাপোৰপুৰি থান। আপোনালোকে গুৱাহাটীৰ দিশেৰে গ'লে পাব বদলগুৰি বুলি ঠাই টুকুৰা পাব আৰু তাতে তাৰ পৰা ৰাইট ছাইডে সোমাই যাব লাগে। কিছু দূৰ যোৱাৰ পিছত এই মন্দিৰটো পোৱা যায়। আৰু এই মন্দিৰটোৰ বিশেষত্ব বুলি ক'লে পূজাৰীজনৰ মুখৰ পৰাই আপোনালোকে জানি ল'ব। আপোনালোকক মই শুনাই দিম পূজাৰীজনে কোৱা কথাখিনি। আৰু বহুত সৰু থাকোঁতে এবাৰ ময়ো এই মন্দিৰটোত আহিছিলোঁ, মানে গৈছিলোঁ, চৰি গৈছিলোঁ। কিন্তু তেতিয়া ইমানখিনি ডেভেলপ হোৱা নাছিল বা গেটখনো বনোৱা নাছিল। এটা মথাউৰিৰ পৰা এনেকৈ নামি আহিব লাগে মন্দিৰটোত, মই যিমান দূৰ সম্ভৱ ফুল হোৱা নাই তেনেকৈ নামি আহিব লাগে। আৰু মন্দিৰটোৰ চাৰিবেৰটো এতিয়া নতুনকৈ বোধহয় বনাইছে, তেওঁলোকে আগতে অলপ খোলা আছিল। পিছত মোৰ নাম শ্ৰী কুশল শৰ্মা, মোৰ ঘৰ দেৱানন্দ গাঁৱত হয়। মই ইয়াত এই পুৰোহিত কৰিব আজি ছবছৰ হ'ল। এইখন হ'ল কাপোৰপুৰি থান হয়, কছাৰীছাৰ হাজৰিকা পাৰা। এইখন থানখন সপোনতে মানে ক'ৰ পৰা আহিল বুলি ক'লে, মানে এজনী বুঢ়ী মানুহে সপোনত পাবি পাইছিলে। বুঢ়ী মানুহজনে সপোন দেখুৱাইছিলে যে মন্দিৰ নদীৰ গৰাখত আছোঁ, গতিকে মোক আপুনি লৈ বলক যায় তাতে তেতেলি গছডালৰ গুৰিত থওক। তেতিয়া তেওঁ মানে কুলা এখনতকৈ চাদৰ এখন মেৰিয়াই মানে ধূপ চাকি দি কুলা এখনতকৈ মূৰতকৈ লৈ আহি তেতেলি গছডালৰ গুৰিত থৈছিলে। গুৰিত যেতিয়া কাপোৰখনত মানে ধূপ চিন্তা লাগি জ্বলি গ'ল, সেইকাৰণে কাপোৰপুৰি হ'ল নামটো। তেনেকৈ আমি অহা বুলি ভাবিছোঁ আৰু নামটো। তাৰপিছত এতিয়া মানে ইয়াতে তেতিয়াৰ পৰা এটা প্ৰথমতে সাতডাল গছ আছিলে, এতিয়া সাতডাল গছ হৈছে। প্ৰথম এডালে আছিল তেতেলিডাল, এতিয়া পৰ্যায়ক্ৰমে মানে আমাৰ সাতজোপা গছ আছে ইয়াতে। তাৰপিছত এই এডাল আছে মানে তেতেলি মেইন গছডাল তেতেলি হয়। তাৰপিছত এডাল পাকৰি আছে, আহত আছে, মানে সৰুৱা গছ আছে, কেন্দু গছ আছে, বনবকুল আছে, এনেকৈ সাতবিধ গছ আছে। তাৰপিছত এতিয়া আমাৰ পূজা অৰ্চনা ৰাতিপুৱা সন্ধিয়া দুটাইম হয়। তাৰপিছত শিৱৰাতি তিনিদিনীয়াকৈ হয়। এই শিৱৰ দিনা শেষৰ দিনা শিৱৰ দিনা লাষ্ট হয়, তাৰ দুদিন আগৰ পৰা হয়। তিনিদিনীয়াকৈ ডাঙৰ অনুষ্ঠানটি হয় আৰু মানুহ বহুত ৰখানীতি দেৰি গ'লে আৰু ৰখানীতি বহুত হয়। আৰু থানখনত বৰ্তমান মানে ইয়াৰ উন্নতিৰ কথা উন্নতিৰ কথাটো বহুত ভবা হৈছে। এতিয়া চৰকাৰৰ পৰা আহিছে বাৰু, তাৰপিছত এতিয়া আমাৰ ইয়াতে অসম দৰ্শনত হৈছে, এতিয়া ৰাস্তাটো হৈছে বা ফিল্ডৰ মানে নামঘৰৰ কাৰণেও হৈছে। কিন্তু খালী আমাৰ অলপমান ফিল্ড ডেভেলপমেণ্টটো হ'লে ভাল হয় বেছি, মানে ফিল্ড ডেভেলপমেণ্টটোৰ কাৰণে হ'লে। তাৰপিছত এতিয়া মানে পানী টেংকি এটা বনাই আছে, পিকনিক পাৰ্টিৰ কাৰণে ধুনীয়া হয়, পিকনিক প্লেচ এটা ধুনীয়া হয়। ইয়াতে পানীৰ সুবিধা আছে, সকলোখিনি সুবিধা পাব। Oh, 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 oh
আৰু এয়া দেখিলে আপোনালোকে দৰঙৰ উজাবালি যিটো ইমান ভাল লাগে শুনিলে আৰু সেইকাৰণে মই ক্লিপটো নাকাটিলোঁ আৰু অকণমান কৰি বজালোঁ। ৰাতিপুৱাৰ পৰা গধূলিলৈকে এই মন্দিৰটোতো দৰ্শনাৰ্থীৰ যথেষ্ট ভিৰ থাকে আৰু ইয়াত পিকনিক প্লেচো আছে বুলি তেওঁ ক'লে, গতিকে ইয়াতে হয়তো পিকনিক খাব গৈ ভালেই লাগিব। আৰু আপোনালোকক ইতিমধ্যে পূজাৰীজনে কৈছে যে ইয়াতে মেইন তেতেলী গছডাল মেইন আছিল, মানে গুৰিটো তেতেলী গছডাল, তাৰপিছত ইয়াত সাতডাল গছ প্লাছ হৈছে, এডাল বাকৰি, এডাল আহত, কেন্দু আছে, তাৰপিছত বকুল আছে, বনবকুল, আৰু দুডাল কি ক'লে তেতেলীডালটো থাকিলে। আৰু এইটো হৈছে কোচিং চেণ্টাৰ চিপাঝাৰৰ মাজমজিয়াতে আছে এইটো, আপোনালোকে যদি নাজানে বহুতে জানিব আৰু কৰিব পাৰে, চেণ্টাৰতে মানে আপোনালোকে জইন হ'ব পাৰে। ভাল লাগে, দেখিছেনে ইমান মানে ল'ৰা ছোৱালী আছে ইয়াতে, এই বস্তুটো বহুত ভাল লাগে। চবেই অন্ততঃ এটা সময়ত গৈ ইয়াতে গৈ কেনে নিজৰ এনজয়টো মানে কি শিকিব পাৰে, বহুত শিকিব পাৰে। তো ফ্ৰেণ্ডছ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ ভিডিঅ'টো। আকৌ আহিলোঁ আমাৰ ঘৰ, এয়া লৈছে আমি ফ্ৰেঞ্চ বিন এডাল ৰুইছিলোঁ ঘৰত, চাৰিটা গুটি আনিছিলে আৰু কিন্তু তাৰে তিনিটা নহ'লগৈ, এটাহে হৈছে আৰু এয়া হৈ আহিছে, দেখিছেনে ফুলিছে গছ, মানে বিনকেইটা লাগিব চাগে, ফুলিব ধৰিছে। আমি কম মানুহ হৈ যাব আৰু, এডাল গছ হ'লেও যথেষ্ট ভাল লাগে যেতিয়া নিজৰ ঘৰতো এনেকৈ ৰাতিপুৱাৰ পৰা দেখা যায় সেউজীয়া সেউজীয়া। তো খোৱাটো ডাঙৰ কথা নহয় কিন্তু লাগিলে ভাল লাগে, গুৱাহাটীৰ মাজত যেতিয়া এনেকৈ মানে তৰকাৰী লাগে ভাল লাগে। আমাৰ এজনী গাখীৰ চাখীৰ নাখায় ন, খা একদম খোৱা নাছিল, এতিয়া আজি কেইদিনমানৰ পৰা খাব লৈছে, তাতে চেনি মিক্স কৰি দিয়াৰ পিছত হয়তো মিঠা পাইছে কাৰণে খাইছে নেকি, গাখীৰ খাবলৈ বহুত বেয়া পায় আৰু তাইকো অকণমান। চ' ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ। আপোনালোকে আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে, ভাল পালে নেকি কমেণ্ট কৰি জনাব, আৰু যদি ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। নেক্সট এটা ভিডিঅ' লৈ পুনৰ আহিম, আজিলৈকে মোক বিদায় দিয়ক।